নমস্কাৰ আজি যোনটো ভিডিও আছে এই ভিডিও সিম্পলি আমি যোনটো ইশান উদয় স্কলাৰশ্বিপ আছে সেই স্কলাৰশ্বিপটো সকলোখিনি বস্তু ভালদৰে ডিসকাস কৰিবলৈ চেষ্টা কৰিম আৰু এই সকলোখিনি বস্তু যদি আপুনি ভালদৰে বুজি পায় তাৰ প্ৰতি লক্ষ্য ৰাখি যোনটো ভিডিও আছে এই ভিডিও মই সিম্পলি 4টা পাৰ্টত ভাগ কৰি দিছো পোনপ্ৰথমে যোনটো পাৰ্ট আছে সেই পাৰ্টত আমি ডিসকাস কৰিবলৈ চেষ্টা কৰিম এলিজিবিলিটি ক্ৰাইটেৰিয়া অৰ্থাৎ কোনে যোনটো স্কলাৰশ্বিপ আছে সেইটো আবেদন কৰিব পাৰিব 2 নম্বৰ পাৰ্টত সিম্পলি আমি ইম্পৰ্টেন্ট ডকুমেন্টছ খিনি ওপৰত ডিসকাস কৰিবলৈ চেষ্টা কৰিম যে কি ডকুমেন্টছ আপোনাৰ লগত থাকিব লাগিব বা কি ডকুমেন্টছ আপুনি বনাব লাগিব এই স্কলাৰশ্বিপটো আবেদন কৰাৰ সময়ত 3 নম্বৰ যোনটো পাৰ্ট আছে সেই পাৰ্টত আমি সিম্পলি এৱাৰ্ড আৰু সিলেকশন প্ৰসেছৰ ওপৰত ডিসকাস কৰিবলৈ চেষ্টা কৰিম যে কিমান টকা আপুনি স্কলাৰশ্বিপটো লাভ কৰিব পাৰিব আৰু ইয়াৰ যোনটো সিলেকশন প্ৰসেছ আছে সেই প্ৰসেছটো কেনেকুৱা হয় আৰু শেষৰ যোনটো 4 নম্বৰ ভাগ হ'ব সেই ভাগত সিম্পলি আমি এপ্লিকেশন প্ৰসেছ অৰ্থাৎ কেনেকৈ আপুনি আবেদন কৰিব লাগিব আৰু ইম্পৰ্টেন্ট ডেটছ অৰ্থাৎ কেতিয়া বছৰৰ কোনটো সময়ত এই যোনটো স্কলাৰশ্বিপ আছে সেইটো আবেদন কৰিব লাগে তাৰ ওপৰত ডিসকাস কৰিবলৈ চেষ্টা কৰিম তো আহক আমি আগবঢ়াম ভিডিওটো পোনপ্ৰথম পাৰ্ট যোনটো হৈছে এলিজিবিলিটি ক্ৰাইটেৰিয়া অৰ্থাৎ এই যোনটো স্কলাৰশ্বিপটো আছে সেইটো কোনে আবেদন কৰিব পাৰিব পোনপ্ৰথম এলিজিবিলিটি ক্ৰাইটেৰিয়াটো হৈছে যে যোনটো স্কলাৰশ্বিপ আছে সেইটো কেৱল নৰ্থ ইষ্টৰ ষ্টুডেণ্টসকলৰ কাৰণেহে হয় অৰ্থাৎ কেৱল নৰ্থ ইষ্টৰ ষ্টুডেণ্টসকলে যোনটো স্কলাৰশ্বিপ আছে সেইটো আবেদন কৰিব পাৰিব 2 নম্বৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াটো হৈছে যে এই যোনটো স্কলাৰশ্বিপ আছে সেইটো কেৱল ফ্ৰেছ ষ্টুডেণ্টসকলে আবেদন কৰিব পাৰে অৰ্থাৎ যোনসকলে ৰিসেন্টলি এইচএছ পাছ কৰিছে সেইসকল ষ্টুডেণ্টে এই যোনটো স্কলাৰশ্বিপ আছে সেইটো আবেদন কৰিব পাৰিব যদি আপোনাৰ গেপ পৰিছে বা আপুনি ধৰক 1 বছৰ আগত এইচএছ পাছ কৰিছিল আৰু বৰ্তমান গ্ৰেজুৱেশ্যন এডমিশ্যন ল'বলৈ গৈ আছে তো তেনেকুৱা ক্ষেত্ৰত আপুনি যোনটো স্কলাৰশ্বিপ আছে সেইটো কাৰণে এলিজিবল নহ'ব 3 নম্বৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াটো হৈছে যে এই যোনটো স্কলাৰশ্বিপ আছে সেইটো আবেদন কৰিবলৈ হ'লে আপুনি ৰেগুলাৰ ষ্টুডেণ্ট হ'ব লাগিব অৰ্থাৎ আপুনি ৰেগুলাৰ কলেজ যোৱা ষ্টুডেণ্ট হ'ব লাগিব যদি আপুনি কোনো ডিষ্টেন্স মোডত এই যোনটো গ্ৰেজুৱেশ্যন কোৰ্ছ আছে সেইটো কৰি আছে বা এডমিশ্যন লৈছে তেনেহলে আপুনি যদি স্কলাৰশ্বিপটো আছে সেইটো আবেদন কৰিব নোৱাৰিব যোনসকলে ৰেগুলাৰ ফুল টাইম ষ্টুডেণ্ট আছে সেইসকল ষ্টুডেণ্টেহে এই স্কলাৰশ্বিপটোৰ কাৰণে এলিজিবল হ'ব 4 নম্বৰ যোনটো এলিজিবিলিটি ক্ৰাইটেৰিয়া সেইটো হৈছে এই স্কলাৰশ্বিপটো আবেদন কৰিবলৈ হ'লে আপোনাৰ যোনটো ফেমিলি বাৰ্ষিক আয় আছে বা আপোনাৰ যোনটো পেৰেণ্টছৰ বাৰ্ষিক আয় আছে ইনকম আছে সেইটো 4,50,000 টকাৰ ভিতৰত হ'ব লাগিব যদি আপোনাৰ ফেমিলি বাৰ্ষিক আয় 4,50,000 টকাৰ ভিতৰত হয় তেনেহলে আপুনি যোনটো স্কলাৰশ্বিপ আছে সেইটো আবেদন কৰিব পাৰিব আৰু শেষৰ যোনটো 5 নম্বৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া সেইটো হৈছে যে এই স্কলাৰশ্বিপটো আবেদন সেইসকল ষ্টুডেণ্টে কৰিব পাৰিব যোনসকল ষ্টুডেণ্টে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ আণ্ডাৰত আন কোনো স্কলাৰশ্বিপ আবেদন কৰা নাইকিয়া বা কিবা পোৱা নাইকিয়া যদি আপুনি নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ আণ্ডাৰত বেলেগ কোনো স্কলাৰশ্বিপ আবেদন কৰিছে বা পাইছে তেনেহলে যোনটো স্কলাৰশ্বিপ আছে সেইটো আপুনি আবেদন কৰিব নোৱাৰিব তো এইকেইটা আছিল 5টা এলিজিবিলিটি ক্ৰাইটেৰিয়া এই স্কলাৰশ্বিপটো আবেদন কৰাৰ ক্ষেত্ৰত এতিয়া আমি আগবঢ়াম ভিডিওৰ সেকেন্ড পাৰ্ট যোনটো আছে ডকুমেন্টছ কি ইম্পৰ্টেন্ট ডকুমেন্টছ আপোনাৰ থাকিব লাগিব বা কি আপুনি বনাব লাগিব এই স্কলাৰশ্বিপটো আবেদন কৰাৰ ক্ষেত্ৰত তো পোনপ্ৰথমে ইম্পৰ্টেন্ট ডকুমেন্টছখন হৈছে যে এই যোনটো স্কলাৰশ্বিপ আছে সেইটো আবেদন কৰিবলৈ হ'লে আপোনাৰ পিআৰচি চাৰ্টিফিকেটটো থাকিবই লাগিব বহুতে ক্ষেত্ৰত খেলিমেলি কয় যে ডমিচাইল চাৰ্টিফিকেট হ'লে হ'ব নেকি এফিডেভিট হ'লে হ'ব নেকি তো তেনেকুৱা খেলিমেলি নকৰিব পিআৰচি মেণ্ডেটৰী হয় যোনটো স্কলাৰশ্বিপ আছে সেই স্কলাৰশ্বিপটো আবেদন কৰিবলৈ হ'লে তো সিম্পলি আপুনি যে অসমতে বাস কৰে বা আপুনি যে নৰ্থ ইষ্টৰে মানুহ হয় কাৰণ এই যোনটো স্কলাৰশ্বিপ আছে সেইটো নৰ্থ ইষ্টৰ ষ্টুডেণ্টসকলকহে দিয়া হয় তো সেইটো প্ৰমাণ কৰিবৰ কাৰণে আপোনাৰ যোনখন পিআৰচি চাৰ্টিফিকেট আছে অৰ্থাৎ পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট আছে সেই চাৰ্টিফিকেটখন মাষ্ট থাকিবই লাগিব আৰু যদি আপুনি নাজানে বা আপুনি যেতিয়ালৈকে বনোৱা নাইকিয়া যে পিআৰচি চাৰ্টিফিকেট কেনেকৈ বনাব লাগে তাৰ ওপৰত অলৰেডি মই ভিডিঅ' বনাই থোৱা আছে সেই ভিডিঅ'টো চাই পেলাই আপুনি যোনখন পিআৰচি চাৰ্টিফিকেট আছে সেইখন বনাই ল'ব পাৰিব 2 নম্বৰতে সিম্পলি আপোনাৰ লাগিব ইনকম চাৰ্টিফিকেট আপোনাৰ ফেমিলি যোনটো বাৰ্ষিক আয় সেইটো যে 4.5 লাখ টকাৰ ভিতৰত হয় সেইটো প্ৰমাণ কৰিবৰ কাৰণে আপোনাৰ যোনখন ইনকম চাৰ্টিফিকেট আছে চাৰ্কল অফিচৰ পৰা ওলোৱা সেইখন ইনকম চাৰ্টিফিকেট আপোনাৰ প্ৰয়োজন হ'ব 3 নম্বৰতে সিম্পলি আপোনাৰ নিজৰ এটা বেংক একাউণ্ট লাগিব এই যোনটো স্কলাৰশ্বিপ আছে সেইটো এমাউণ্ট আপুনি লাভ কৰিবলৈ হ'লে নিজৰ বেংক একাউণ্ট থকাটো মেণ্ডেটৰী হয় কাৰণ ইয়াত নামটো মেটচ কৰিব লাগিব আপোনাৰ এপ্লিকেশ্যন থকা নামটো আৰু বেংক একাউণ্টৰ নামটো মেটচ কৰিব লাগিব তেতিয়াহে আপুনি যোনটো স্কলাৰশ্বিপ আছে সেইটো লাভ কৰিব পাৰে তো আপোনাৰ নিজৰ এটা বেংক একাউণ্ট থাকিব লাগিব বহুত ষ্টুডেণ্টৰ এটা কনফিউজন থাকে যে মোৰ নিজৰ একাউণ্ট নাইকিয়া মা দেউতাৰ একাউণ্ট আছে সেইটো দিলে হ'ব নে তো নহ'ব এই ক্ষেত্ৰত আপোনাৰ নিজৰ নামত এটা বেংক একাউণ্ট থাকিব লাগিব আৰু সেই বেংক একাউণ্টটো আধাৰ কাৰ্ডৰ সৈতে লিংক থাকিব লাগিব কাৰণ এই যোনটো স্কলাৰশ্বিপ আছে ইয়াৰ যোনটো এমাউণ্ট আছে সেইটো ডিবিটি মেথডৰ যোগেদি ট্ৰান্সফাৰ কৰা হয় যদি আপুনি ডিবিটি মেথড কি হয় নাজানে সেইটো ওপৰত এটা ডিটেইল ভিডিঅ' বনোৱা আছে সেইটো এটা চাব কাৰণ এইটো বহুত ইম্পৰ্টেণ্ট ভিডিঅ' হয় কাৰণ এই ডিবিটি মেথডৰ যোগেদি গভৰ্ণমেণ্টৰ সকলোবিলাক আঁচনি বা সকলোবিলাক স্কলাৰশ্বিপ আপোনালোকে পঠোৱা হয় তো পোনপ্ৰথমে আপোনাৰ নিজৰ এটা বেংক একাউণ্ট লাগিব আৰু 2 নম্বৰতে সেইটো ডিবিটি এনেবল হ'ব লাগিব ইয়াৰ পিছত যোনটো 4 নম্বৰ ডকুমেণ্টছ এখন হৈছে আপুনি এখন স্পেচিয়েল এফিডেভিট বনাব লাগিব যোনখন এফিডেভিটত মেনশ্যন থাকিব যে আপুনি যে বেলেগ স্কলাৰশ্বিপ যে এপ্লাই কৰা নাইকিয়া সেইটো মেনশ্যন কৰা থাকিব আৰু এই যোনখন এফিডেভিট আছে সেইটো আপুনি এপ্লাই কৰাৰ সময়ত মাষ্ট প্ৰয়োজন হ'বই এই এফিডেভিটখন কি থাকে বা কেনেকৈ বনাব লাগে তাৰ ওপৰত মই ডিটেইল ভিডিঅ' বনাই থোৱা আছে আপোনালোকে সেই ভিডিঅ'টো চাই পেলাই এই এফিডেভিটখনৰ বিষয়ে ভালদৰে জানিব পাৰিব তাৰপিছতে সিম্পলি আপোনাৰ মাৰ্কশ্বিট দুখন প্ৰয়োজন হ'ব এইচএছৰ আৰু এইচএছএলচি অৰ্থাৎ 10ৰ আৰু 12ৰ যোনখন মাৰ্কশ্বিট আছে দুইখন মাৰ্কশ্বিট আপোনাৰ প্ৰয়োজন হ'ব ইয়াৰ পিছত যোনখন ডকুমেণ্টছ সেইখন আপোনাৰ দৰকাৰ হ'ব যে আপুনি যে এডমিশ্যন যে লৈছে
এটা গ্ৰেজুৱেশ্যন কোৰ্ছত যদি আপুনি এডমিশ্যন লৈছে সেইটো প্ৰমাণ কৰিবৰ কাৰণে যোনখন এডমিশ্যন ৰিচিপ্ট আছে সেই এডমিশ্যন ৰিচিপ্ট প্ৰভাইড কৰিব লাগিব তো এইকেইটা ডকুমেণ্টছে আপোনাৰ যোনটো স্কলাৰশ্বিপ আছে সেই স্কলাৰশ্বিপটো আবেদন কৰাৰ সময়ত প্ৰয়োজন হ'ব এতিয়া আমি আগৰ ভিডিঅ'ৰ 3 নম্বৰ পাৰ্ট যোনটো হৈছে ৰিৱাৰ্ড আৰু সিলেকশ্যন প্ৰচেছ অৰ্থাৎ কিমান টকা আপুনি স্কলাৰশ্বিপ লাভ কৰিব পাৰিব আৰু ইয়াৰ সিলেকশ্যন প্ৰচেছটো কেনেকুৱা হয় সিম্পলি যোনটো স্কলাৰশ্বিপ আছে সেইটো আণ্ডাৰত আপুনি যদি আপোনাৰ 3 বছৰীয়া গ্ৰেজুৱেশ্যন কোৰ্ছ হয় তেনেহ'লে আপুনি প্ৰত্যেক বছৰে 80,000 টকা লাভ কৰিব পাৰিব অৰ্থাৎ গোটেই গ্ৰেজুৱেশ্যন কোৰ্ছটো যদি আপুনি চাবলৈ যায় 2,40,000 টকা আপুনি স্কলাৰশ্বিপ লাভ কৰিব প্ৰথম বছৰত আপুনি ফ্ৰেছ এপ্লাই কৰিব লাগিব আৰু বাকী দুটা বৰ্ষত আপুনি সিম্পলি ৰিনিউৱেল কৰি পেলাই যোনটো 80,000 টকা প্ৰত্যেক বছৰে দিয়ে সেইটো লাভ কৰিব পাৰিব আৰু ইয়াৰ যদি আমি সিলেকশ্যন প্ৰচেছৰ কথা ক'বলৈ যাওঁ এই যোনটো স্কলাৰশ্বিপ আছে সেই স্কলাৰশ্বিপটো সিলেকশ্যন প্ৰচেছটো সম্পূৰ্ণ মেৰিট বেছড অৰ্থাৎ আপোনাৰ পাৰ্চেণ্টেজৰ ওপৰত ডিপেণ্ড কৰি পেলাই স্কলাৰশ্বিপটো দিয়া হয় আৰু এই ক্ষেত্ৰত কিন্তু এটা কথা মন কৰিবলগীয়া যে ইয়াত কোনো ধৰণৰ পাৰ্চেণ্টেজ মেনশ্যন কৰা নাইকিয়া যে ইমান পাৰ্চেণ্ট থাকিলে সেইটো এপ্লাই কৰিব পাৰিব এই স্কলাৰশ্বিপটো নৰ্থ ইষ্টৰ টোটেল 10,000 ষ্টুডেণ্টক প্ৰভাইড কৰা হয় তো সিম্পলি আপোনাৰ হায়েষ্ট পাৰ্চেণ্টেজৰ পৰা লাহে লাহে কমাই আহি থকা ধৰক আপোনাৰ 92% একদম ফাৰ্ষ্টত আছে তো 92 পৰা লাহে লাহে কমাই 10,000 সংখ্যাটো যদি শেষ হ'ব সেই পাৰ্চেণ্টেজটো সেই বছৰ কাট অফ নিচিনা হৈ যায় তো ইয়াত কোনো ধৰণৰ ফিক্স পাৰ্চেণ্টেজ নাথাকে যে 80% পালেহে আপুনি এপ্লাই কৰিব পাৰিব প্ৰত্যেক বছৰে ফ্লাকচুৱেট হৈ থাকে কোনোবা বছৰ এইটো কাট অফ 80% হৈ যায় কোনোবা বছৰ 85% হৈ যায় তো এইটো ভেৰি কৰে প্ৰত্যেক বছৰে কিন্তু কোনো ধৰণৰ পাৰ্চেণ্টেজ মেনশ্যন কৰা নাথাকে যদি আপোনাৰ 70-75% থাকে স্কলাৰশ্বিপটো মোৰ ফালৰ পৰা ক'বলৈ গ'লে এপ্লাই কৰি থোৱাটো ভাল হয় এতিয়া আমি একবাৰ ভিডিঅ'টো শেষ পাৰ্ট যোনটো হৈছে যে এপ্লিকেশ্যন প্ৰচেছটো কেনেকুৱা আৰু ইয়াৰ ইম্পৰ্টেণ্ট ডেটছখিনি বা কেতিয়া স্কলাৰশ্বিপটো আবেদন কৰিব লাগে তো ইম্পৰ্টেণ্ট ডেটছৰ ওপৰত যদি আমি ডিছকাছ কৰোঁ প্ৰত্যেক বছৰে জুনৰ লাষ্ট উইক বা জুলাই ফাৰ্ষ্ট উইকত এই যোনটো স্কলাৰশ্বিপ আছে সেইটো আবেদন প্ৰক্ৰিয়া মুকলি কৰি দিয়া হয় অৰ্থাৎ আপুনি এডমিশ্যন লোৱা প্ৰায় 1 মাহমানৰ ভিতৰতে আপুনি যোনটো স্কলাৰশ্বিপ আছে সেইটো আবেদন কৰাৰ সুযোগ পাই যাব আৰু ইয়াৰ যদি এপ্লিকেশ্যন প্ৰচেছটো কওঁ সেই এপ্লিকেশ্যন প্ৰচেছটো সম্পূৰ্ণৰূপে অনলাইন হয় আপুনি যিখন নেট কেফেতে হওক নিজৰ লেপটপতে হওক মোবাইলতে হওক এই যোনটো স্কলাৰশ্বিপ আছে সেইটো আবেদন কৰিব পাৰিব আৰু ইয়াৰ ডিউৰেশ্যনটো বহুত সময়সীমা থাকে ধৰক আপোনাৰ যদি জুন জুলাইত আৰম্ভ হয় প্ৰায় ছেপ্টেম্বৰ অক্টোবৰ লাষ্টলৈকে স্কলাৰশ্বিপটো আবেদন কৰা সময় দিয়া হয় কাৰণ বহুখিনি ডকুমেণ্টছ ইয়াত প্ৰয়োজন হয় PRC ডকুমেণ্টছ প্ৰয়োজন হয় এফিডেভিট প্ৰয়োজন হয় তো এইখিনি ডকুমেণ্টছ বনাওঁতে ষ্টুডেণ্টসকলক সময় লয় তো সেইকাৰণে এটা ভাল সময়সীমা প্ৰায় 2 মাহ 2.5 মাহৰ সময়সীমা ষ্টুডেণ্টসকলক এপ্লাই কৰাৰ সময়ত দিয়া হয় কিন্তু এইখিনিতে আপুনি এটা কাম কৰিব পাৰে এই যোনখন ইম্পৰ্টেণ্ট ডকুমেণ্টছৰ কথা ক'লোঁ সেইখন ডকুমেণ্টছ আপুনি আগতীয়াকৈ বনাই থৈ দিব পাৰে কাৰণ যেতিয়া স্কলাৰশ্বিপৰ আবেদন আৰম্ভ হৈ যাব তেতিয়া বহুত বেছি ভিৰ লাগে ল'ৰা ছোৱালী তেতিয়া ডিলে হোৱাৰ চান্স বহুত বেছি থাকে এতিয়া আপোনাৰ এটা সময় আছে আপুনি এই দুখন ডকুমেণ্টছ এখন PRC এখন ইনকাম চাৰ্টিফিকেট আৰু এখন এফিডেভিট আছে এই তিনিখন ডকুমেণ্টছ আপুনি এতিয়াই বনাই থোৱাটো বেছি ভাল হয় বাকী আপোনালোকে PRC কেনেকৈ বনাব লাগিব তাৰ ওপৰত মই ডিটেইল ভিডিঅ' বনাই থোৱা আছে সেইটোৰ যোনটো লিংক আছে সেইটো মই ডেছক্ৰিপশ্যনত দি দিম লগতে যোনখন এফিডেভিট কেনেকৈ বনাব লাগে সেইটোৰ লিংকো মই ডেছক্ৰিপশ্যনত দি দিম আৰু লগতে পে'মেণ্টৰ যোনটো DBT মেথড আছে সেইটোৰ ওপৰত এটা মই ডিটেইল ভিডিঅ' বনোৱা আছে তো টোটেল 3টা ভিডিঅ'ৰ লিংকে মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে এই ভিডিঅ'টো চোৱাৰ পিছতে সেইকেইটা ভিডিঅ' চাব যাতে যোনটো কনচেপ্ট আছে স্কলাৰশ্বিপটো ৰিলেটেড সেইকেইটা সম্পূৰ্ণৰূপে ক্লিয়াৰ হ'ব বাকী ইমানখিনি আছিলে ভিডিঅ'টো সম্বন্ধে সকলোকে ধন্যবাদ যদি ভিডিঅ' ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব সকলোৰে সৈতে আৰু যদি কিবা নুবুজা আছে কোনোবা পাৰ্ট আপুনি বুজি নাপালে কিবা মনত কুৱেশ্যন আছে তেনে চিম্পলি কমেণ্ট কৰিব সেই কমেণ্টটো মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম তো নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈকে জয় অসম